ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ লগত ক্লাছ ছিক্সৰ বিজ্ঞান বিষয়ৰ দ্বিতীয় পাঠ খাদ্যৰ উপাদান পাতি প্ৰথম কিছু অংশ আলোচনা কৰিম তোমালোকে মন দি শুনি যাবা খাদ্যত থকা বিভিন্ন উপাদানসমূহ কি কি আহাচোন আমি চাই লওঁ কাৰ্বহাইড্ৰেট প্ৰটিন স্নেহ পদাৰ্থ ভিটামিন আৰু খনিজ লৱণ এতিয়া আমি চাওঁ আহা যে কাৰ্বহাইড্ৰেটনো কি বা কি কি ধৰণৰ খাদ্যবস্তুত আমি কাৰ্বহাইড্ৰেট পাব পাৰোঁ আমাৰ আহাৰত কাৰ্বহাইড্ৰেট প্ৰধানকৈ চেতসাৰ বা চাৰ্জ আৰু শৰ্কৰা ৰূপত পোৱা যায় আমি গম পালোঁ যে কাৰ্বহাইড্ৰেট আমাৰ আহাৰত কি ৰূপত পাওঁ চেটসাৰ বা ষ্টাৰ্জ আৰু শৰ্কৰা ৰূপত আমি পাওঁ আৰু কিছুমান খাদ্যবস্তু এই তলৰ চিত্ৰখনত দিছে তোমালোকে মন কৰাচোন চোৱাচোন ইয়াত কি কি খাদ্যবস্তু আছে আলু কুঁহিয়াৰ অমিতা তৰমুজ আম মাকৈ বজৰা চাউল গম মিঠা আলু এই খাদ্য বস্তুবোৰত আমি কাৰ্বহাইড্ৰেট বিভিন্ন ধৰণৰ ৰূপত অৰ্থাৎ ছেটাৰ বা ষ্টাৰ্চ আৰু শৰ্কৰা ৰূপতো আমি পাব পাৰোঁ ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ খাদ্যবস্তু আছে য'ত আমি কাৰ্বহাইড্ৰেট পাব পাৰোঁ তোমালোকে এতিয়া চোৱাচোন যে কাৰ্বহাইড্ৰেটৰ অৰ্থাৎ শ্বেতসাৰ বা ষ্টাৰ্চ আৰু শৰ্কৰা আমি কোনবোৰ খাদ্যবস্তুত আছে তাক আমি কি ধৰণে পৰীক্ষা কৰিব পাৰোঁ আহাচোন আমি তোমালোকৰ পাঠ্যপুথিত দিয়া এটা ক্ৰিয়াকলাপৰ সহায়ত চাই লওঁ ক্ৰিয়াকলাপটোত তোমালোকৰ কি দিছে যে অলপ পৰিমাণৰ খাদ্যবস্তু বা কেঁচা উপকৰণবিধ তাৰ পাছত কি কৰিবা দুই বা তিনি টোপাল লঘু আয়ডিন দ্ৰব্য যোগ কৰিবা খাদ্যবস্তুৰ ৰঙৰ কোনো পৰিৱৰ্তন হৈছে নেকি পৰ্যবেক্ষণ কৰা খাদ্যবস্তুৰ ৰং নীলা কলা ৰঙলৈ সলনি হৈছে নেকি অৰ্থাৎ প্ৰথমতে কি ক'লে যে তোমালোকে অলপ পৰিমাণৰ খাদ্যবস্তু বা কেঁচা উপকৰণবিধ তোমালোকে ল'বা তাত তোমালোকে কি কৰিবা তাৰপাছত দুই বা তিনি টোপাল লঘু আয়ডিন ৰব তাত যোগ কৰিবা তাৰপাছত তোমালোকে পৰ্যবেক্ষণ কৰিবা যে সেই খাদ্যবস্তুবিধৰ কোনো ৰঙৰ পৰিৱৰ্তন হৈছে নেকি বা খাদ্যবস্তুৰ ৰংবিধ নীলা বা কলা ৰঙলৈ সলনি হৈছে নেকি আৰু যদি খাদ্যবস্তুবিধৰ ৰংবিধ নীলা বা ক'লা ৰঙলৈ সলনি হোৱা তোমালোকে দেখিছা তেনেহ'লে বুজিবা যে তোমালোকে পৰীক্ষাৰ বাবে লোৱা খাদ্যবস্তুবিধত শ্বেটসাৰ বা কাৰ্বহাইড্ৰেট আমি পাওঁ অৰ্থাৎ কাৰ্বহাইড্ৰেট আছে বুলি তোমালোকে এই পৰীক্ষাৰটোৰ সহায়ত গম পাবা ঠিক তেনেদৰে তোমালোকে বিভিন্ন ধৰণৰ খাদ্যবস্তু তোমালোকে চেটসাৰ বা ষ্টাৰ্জ আৰু শৰকৰা আছে নেকি অৰ্থাৎ তাত কাৰ্বহাইড্ৰেট আছে নেকি তোমালোকে এই ক্ৰিয়াকলাপটোৰ সহায়ত পৰীক্ষা কৰি চাব পাৰিবা এতিয়া আমি কাৰ্বহাইড্ৰেটৰ কথা গম পালোঁ এতিয়া চাই লওঁ আহা যে প্ৰটিননো কি বা ইয়াক আমি কি কি ধৰণৰ খাদ্যবস্তুত পাব পাৰোঁ শৰীৰৰ পেশী গঠনৰ অতি আৱশ্যকীয় পুষ্টি সাধনকাৰী উপাদান হৈছে প্ৰটিন প্ৰটিনৰ অবিহনে আমাৰ দেহৰ গঠন সম্ভৱ নহয় কি গম পালোঁ যে আমাৰ শৰীৰৰ পেশীৰ গঠনৰ বাবে প্ৰটিন কি হয় পুষ্টি সাধনকাৰী এবিধ গুৰুত্বপূৰ্ণ উপাদান আৰু এই প্ৰটিনৰ অবিহনে আমাৰ দেহৰ গঠন সম্ভৱ নহয় এতিয়া চোৱাচোন এই চিত্ৰখনত কিছুমান ইয়াত কি আছে খাদ্যবস্তু আছে খাদ্যবস্তুবোৰ কি কি বাদাম তিল চীনাবাদাম তাৰ উপৰিও কি আছে কিছুমান তেল আছে ছানফ্লাৱাৰ অইল অৰ্থাৎ সূৰ্যমুখী তেল মাষ্টাৰ্ড অইল অৰ্থাৎ মিঠাতেল ককনাট অইল নাৰিকলৰ তেল চয়াবিন অইল ইউ এবিধ তেল যাক আমি চয়া অইল বা চয়াবিন অইল বুলি আমি ক'ব পাৰোঁ এইবোৰ খাদ্যবস্তুত কি আছে প্ৰটিন আছে ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ খাদ্যবস্তু আছে য'ৰ পৰা আমি কি পাব পাৰোঁ প্ৰটিন পাব পাৰোঁ এতিয়া চোৱাচোন যে আমি প্ৰটিনৰ পৰিসানো কেনেকৈ কৰিব পাৰোঁ অৰ্থাৎ কোনো এবিধ খাদ্যবস্তুত যে প্ৰটিন আছে তাক আমি কেনেদৰে গম পাব পাৰোঁ তাৰ বাবেও তোমালোকৰ পাঠ্যপুথিত কি দিছে এটা ক্ৰিয়াকলাপ দিছে চাই লওঁ অহাচোন সেই ক্ৰিয়াকলাপটোনো আমি কেনেদৰে কৰিব পাৰোঁ প্ৰথমতে কি কৈছে অলপ পৰিমাণৰ খাদ্যবস্তু লোৱা যদি তুমি লোৱা খাদ্যবস্তুখিনি গোটা হয় তেন্তে প্ৰথমতে গুড়ি কৰি পাউদাৰ বা মণ্ড কৰি লোৱা আৱশ্যক তাৰপাছত কি কৈছে ইয়াৰে অলপমান এটা পৰিষ্কাৰ পৰীক্ষা নলীত লোৱা আৰু দহ টোপাল পানী দি পৰীক্ষা নলীটো জোকাৰি লোৱা প্ৰথমতে তোমালোকে কি কৰিবা যে অলপ পৰিমাণৰ খাদ্যবস্তু ল'বা আৰু যদি তোমালোকে লোৱা খাদ্য বস্তুখিনি কি হয় গোটা হয় তেতিয়া তোমালোকে কি কৰিবা প্ৰথমতে তাত গুড়ি কৰি লোৱাটো প্ৰয়োজন গতিকে তুমোকে প্ৰথমতে কি কৰিবা তাক গুড়ি কৰি ল'বা তাৰপাছত কি কৰিবা যে সেই খাদ্য বস্তুবিধৰ অলপমান তোমালোকে পৰিষ্কাৰ পৰীক্ষলীত ল'বা আৰু তাতে কি কৰিবা দহ টোপাল পানী দিবা আৰু সেই পৰীক্ষা নলীটো পানী দিয়াৰ পাছত কি কৰিবা অলপমান জোকাৰি দিবা তাৰপাছত তোমালোকে ড্ৰপাৰ ব্যৱহাৰ কৰিবা এতিয়া ড্ৰপাৰৰ সহায়ত দুই টোপাল কপাৰ ছালফেট দ্ৰব্য আৰু দহ টোপাল কৌষ্টিক চদাৰ দ্ৰব্য পৰীক্ষা নলীত মিহলাই দিয়া পৰীক্ষা নলীটো ভালকৈ জোকাৰা আৰু কিছু সময়ৰ বাবে স্থিৰ কৰি ৰাখা তোমালোকে পৰীক্ষা নলীত দহ টোপাল পানী দিয়াৰ পাছত কি কৰিবা জোকাৰি দিবা নহয় তাৰপাছত কি কৰিবা দ্ৰপাৰ ব্যৱহাৰ কৰি দুই টোপাল কপাৰ ছালফেট দ্ৰব্য দিবা আৰু দহ টোপাল কৌষ্টিক চদা দ্ৰব্য দিবা আৰু সেই পৰীক্ষা নলীটো ভালদৰে বস্তুখিনি মিকি কৰিবা মিলাই দিবা মিহলাই দিবা তাৰপাছত পৰীক্ষা নলীটো তোমালোকে কি কৰিবা ভালকৈ জোকাৰিবা আৰু কিছু সময়ৰ বাবে স্থিৰ কৰি ধৰি ৰাখিবা তাৰপাছত তোমালোকে মন কৰিবা যে পৰীক্ষা নলীত থকা বস্তুখিনি বেঙুনীয়া ৰঙলৈ পৰিৱৰ্তন হৈছে নেকি যদি সেই বস্তুখিনি বেঙুনীয়া ৰঙলৈ পৰিৱৰ্তন হোৱা তোমালোকে দেখিছা তেন্তে তোমালোকে গম পাবা যে সেই খাদ্যবস্তুত কি আছে প্ৰটিন আছে অৰ্থাৎ আমি গম পালোঁ যে বেঙুনীয়া ৰঙে খাদ্য বস্তুত প্ৰটিন থকাটো সূচায় এই ক্ৰিয়াকলাপটোৰ দ্বাৰা তোমালোকে কি সহজতে কোনবিধ খাদ্যবস্তুতনো প্ৰটিন আছে তোমালোকে তাক পৰীক্ষা কৰি চাব পাৰিবা এতিয়া তোমালোকে চোৱাচোন স্নেহ পদাৰ্থনো কি হয় স্নেহ পদাৰ্থ বা লিপিত আমাৰ আহাৰৰ এক উল্লেখযোগ্য উপাদান ই আমাক শক্তিৰ যোগান ধৰে আমি গম পালোঁ যে যেনেদৰে কাৰ্বহাইড্ৰেট আৰু প্ৰটিন আমাৰ শৰীৰৰ বা আমাৰ আহাৰৰ এক উল্লেখযোগ্য উপাদান ঠিক তেনেদৰে স্নেহ পদাৰ্থ বা লিপিডযুক্ত আহাৰো আমাৰ শৰীৰৰ বাবে অতি আৱশ্যক ই আমাক কি কৰে শক্তিৰ যোগান ধৰে এই চিত্ৰখনলৈ তোমালোকে মন কৰাচোন ইয়াত কি কি আছে মাংস আছে মাছ আছে কণী আছে ঘি আছে গাখীৰ আছে ক্ৰীম আছে বাটাৰ আছে আমি সকলোৱে এইবোৰ খাদ্যবস্তু খাই বহুত ভাল পাওঁ হয়নে এইবোৰত কি আছে এইবোৰত আছে স্নেহ পদাৰ্থ বা লিপিত এই খাদ্যবস্তুবোৰক আমি কি বুলি ক'ব পাৰোঁ স্নেহ পদাৰ্থ বা লিপিতযুক্ত খাদ্যবস্তু বুলি ক'ব পাৰোঁ গতিকে তোমালোকে গম পালা যে আমি ভালপোৱা মাছ মাংস কণী ঘি এইবোৰত কি থাকে স্নেহ পদাৰ্থ বা লিপিত থাকে এতিয়া স্নেহ পদাৰ্থ পৰীক্ষা কৰিবলৈও তোমালোকৰ পাঠ্যপুথিত এটা ক্ৰিয়াকলাপ দিছে এতিয়া চাওঁচোন আহা যে সেই ক্ৰিয়াকলাপটোনো আমি কেনেদৰেই কৰিব পাৰোঁ প্ৰথমতে কি কৈছে অলপ পৰিমাণৰ খাদ্যবস্তু লোৱা এডোখৰ কাগজেৰে ইয়াক মেৰিয়াই লোৱা এতিয়া ইয়াক ভাঙি গুৰি কৰি লোৱা সাৱধান হ'বা যাতে কাগজখন ফালি নাযায় এতিয়া কাগজখন মেলি ভালদৰে পৰ্যবেক্ষণ কৰা তেলৰ দাগ আছেনে প্ৰথমতে কি কৰিবা তোমালোকে অলপ পৰিমাণৰ খাদ্যবস্তু ল'বা আৰু সেই খাদ্যবস্তুবিধ কি কৰিবা এখন কাগজেৰে মেৰিয়াই ল'বা তাৰপাছত কি কৰিবা যে সেই খাদ্যবস্তুখিনি ভাঙি গুৰি কৰি ল'বা কিন্তু তোমালোক সাৱধান হ'বা যাতে সেই কাগজখন ফালি নাযায় এতিয়া তোমালোকে কাগজখন ভালদৰে মন কৰিবা দেই তেলৰ দাগ থকা দেখা পাইছানে কাগজখনত সেই কাগজখন তোমালোকে তাৰপাছতে কি কৰিবা যে পোহৰৰ বিপৰীতে তোমালোকে সেই কাগজখন ধৰি ভালদৰে পৰ্যবেক্ষণ কৰিবা তেলৰ দাগৰ মাজেৰে ক্ষীণ পোহৰ দেখিবলৈ তোমালোকে পাইছা নেকি যদি দেখা পোৱা তেন্তে গম পাবা যে সেই খাদ্যবস্তুবিধত কি আছে স্নেহ পদাৰ্থ আছে অৰ্থাৎ কাগজত তেলেতীয়া দাগ লাগিলে খাদ্যবস্তুত স্নেহ পদাৰ্থ থকাটো সঁচাই গতিকে তোমালোকে বিভিন্ন ধৰণৰ খাদ্যবস্তু এইবোৰ ক্ৰিয়াকলাপৰ দ্বাৰা পৰীক্ষা কৰি চাব পাৰিবা যে কোনবিধ খাদ্যবস্তুত কাৰ্বহাইড্ৰেট আছে কোনবিধত প্ৰটিন আছে কোনবিধত স্নেহ পদাৰ্থ বা লিপিড আছে হয়নে ইয়াৰ উপৰিও তোমালোকে আৰু বিভিন্ন ধৰণৰ খাদ্যবস্তু পৰীক্ষাৰ বাবে ব্যৱহাৰ কৰি চাব পাৰিবা তোমালোকৰ পাঠ্যপুথিত ইয়াৰ পাছত আছে ভিটামিন আৰু খনিজ লৱনৰ উদাহৰণ কিছুমান সেইখিনি আমি পাছৰ ভিডিঅ'ত আমি আলোচনা কৰিম গতিকে আজিলৈ ইমানেই